আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু শিল্পী সহকৰ্মী আজিৰ শিল্পী সহকৰ্মী অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ সাধক পণ্ডিত ডক্টৰ মহেশ্বৰ নেওগ। প্ৰামাণ্য লেখকনীৰ ৰচনা আৰু প্ৰযোজনা অজয় কুমাৰ বৰাৰ। এয়া শিল্পী সহকৰ্মীৰ আজিৰ খণ্ড। কলিকতা অনাতাঁৰ কেন্দ্ৰৰ পৰা প্ৰচাৰ হোৱা আধা ঘণ্টীয়া অসমীয়া অনুষ্ঠানত পাঁচ মিনিটৰ বাতৰিও প্ৰচাৰ কৰা হৈছিল। 1948 চনত অল ইণ্ডিয়া ৰেডিঅ' শ্বিলং গুৱাহাটী প্ৰতিষ্ঠা হোৱাত বাতৰি বিভাগটো গুৱাহাটীলৈ স্থানান্তৰিত কৰা হৈছিল। তেতিয়ালৈকে বাতৰিৰ প্ৰচাৰৰ সময়ৰ সালসলনি ঘটোৱা হোৱা নাছিল। কীৰ্তিনাথ হাজৰিকাৰ সম্পাদনাত প্ৰতিদিনে মাথো পাঁচ মিনিটৰ বাতৰি প্ৰচাৰ হৈছিল। পাছত তথ্য সেৱাত যোগ দি কীৰ্তিনাথ হাজৰিকা দিল্লীলৈ বদলি হৈ যোৱাত বাতৰি সম্পাদনাৰ দায়িত্ব লৈছিল পদ্ম বৰাই। 1957 চনত আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ বাতৰি বিভাগটো চানমাৰি চৌহদত পূৰ্ণাংগৰূপে গঢ়ি তোলা হৈছিল। অসমীয়া আঞ্চলিক বাতৰিৰ প্ৰথম প্ৰচাৰ আৰম্ভ হৈছিল 1957 চনৰ মে' মাহৰ পৰা। 1962 চনৰ চীনা আক্ৰমণৰ সময়ত কীৰ্তিনাথ হাজৰিকা পুনৰ গুৱাহাটীলৈ অহাত পদ্ম বৰাই সংবাদদাতাৰূপে কাৰ্যনিৰ্বাহ কৰিছিল। তেনে সময়তে চক্ৰেশ্বৰ ভট্টাচাৰ্য নেকিব আহমেদ আদিয়ে বাতৰি বিভাগত যোগদান কৰিছিল। শ্বিলং গুৱাহাটী অনাতাঁৰ কেন্দ্ৰৰ বিভিন্ন অনুষ্ঠানৰ পৰিচালকৰ দায়িত্ব লৈছিল অসমৰ কলা সংস্কৃতি শিক্ষাৰ সৈতে জড়িত সুপ্ৰতিষ্ঠিত কৃতবিদ্য ব্যক্তিসকলে। অকনি মেলাৰ প্ৰথম পৰিচালক আছিল ডক্টৰ বীৰিঞ্চি কুমাৰ বৰুৱা। আইদেউ বুৰণিৰ পৰিচালিকা আছিল মিনতী ৰাজখোৱা, নীৰা ডগ্ৰা আদি। সন্ধিয়া 7:15 এতিয়াও নিতৌ প্ৰচাৰ হৈ থকা কৃষিজগত অনুষ্ঠানটিৰ তেতিয়াৰ নাম আছিল গাঁৱলীয়া ৰাইজলৈ। এই অনুষ্ঠানৰ প্ৰথম পৰিচালক আছিল আমাৰ আজিৰ শিল্পী সহকৰ্মী পণ্ডিত ডক্টৰ মহেশ্বৰ নেওগ। ৰাইজে মোৰ ৰজা ঐ বুকুৰে বান্ধৈ ঐ, ৰাইজে মোৰ সেৱাৰে থলি গীতটিৰে অনুষ্ঠানটিৰ সূচনা কৰা হৈছিল। গুৱাহাটী বিশ্ববিদ্যালয়ৰ আৰম্ভণিৰ সময়ৰ কথা। বিশ্ববিদ্যালয় স্থাপনৰ বাবে গঠন হৈছিল গুৱাহাটী বিশ্ববিদ্যালয় ন্যাস পৰিষদ। এই পৰিষদৰ কাৰ্যালয় সম্পাদক আছিল আমাৰ শিল্পী সহকৰ্মী ডক্টৰ মহেশ্বৰ নেওগ। 1948 চনত গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন হোৱাত ন্যাস পৰিষদৰ কাম অন্ত পৰিছিল। সেই বছৰৰ 1 জুলাইত শ্বিলং গুৱাহাটী অনাতাঁৰ কেন্দ্ৰ স্থাপন হোৱাত ডক্টৰ মহেশ্বৰ নেওগে এই নৱজাত অনাতাঁৰ কেন্দ্ৰটোৰ গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানৰ পৰিৱেশক ৰূপে উজান বজাৰৰ লুইতৰ পাৰৰ সেই খেৰী বঙলাঘৰত যোগদান কৰে। গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানটি আছিল আধা ঘণ্টীয়া। অনুষ্ঠানটিৰ মুখ্য পৰিৱেশক, যাক ইংৰাজীত ষ্টক কেৰেক্টাৰ বুলি জনা যায়, তাৰ নাম ৰখা হৈছিল ধনবৰকাই। ৰাইজে মোৰ ৰজা ঐ বুকুৰে বান্ধৈ ঐ, ৰাইজে মোৰ সেৱাৰে থলি ছিগনেচাৰ টিউনৰ প্ৰথম কলিটোৰ পাছতে ৰাইজলৈ সেৱা জনাই আজিৰ অনুষ্ঠান মুকলি কৰিছো ধনবৰকাইৰ এই উক্তিৰেই গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানটি আৰম্ভ হৈ যায়। আৰু ধনবৰকাই আছিল আমাৰ শিল্পী সহকৰ্মী ডক্টৰ মহেশ্বৰ নেওগ। গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানত তেখেতৰ সংগী হৈছিল কেন্দ্ৰৰ বাতৰি বিভাগৰ কীৰ্তিনাথ হাজৰিকা, ঘোষক শিৱপ্ৰসাদ ভট্টাচাৰ্য আৰু প্ৰগ্ৰাম এছিষ্টেণ্ট ভূপেন হাজৰিকা।
গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানৰ সম্পৰ্কত আমাৰ শিল্পী সহকৰ্মী ডক্টৰ মহেশ্বৰ নেওগে এঠাইত লিখিছে, আমাৰ কাৰ্যসূচীত পুনতে ছিগনেচাৰ টিউন বা লক্ষণ গীতৰ দৰে গ্ৰামোফোন ৰেকৰ্ডত ৰাইজে মোৰ ৰজা ঐ বুকুৰে বান্ধ ঐ ৰাইজে মোৰ সেৱাৰে থলি গীতটি বাজি উঠিছিল। গীতটি সঁচাই বৰ উপযুক্ত আৰু শোভন আছিল। সি অৱশ্যে দ্বিতীয় মহাযুদ্ধৰ দিনৰ শ্বিলঙস্থ চৰকাৰী ছং পাব্লিচিটিৰ সোঁৱৰণী। সেই সংস্থাৰ ঘাই মানুহজন আছিল বিখ্যাত সংগীতজ্ঞ কীৰ্তিনাথ শৰ্মা বৰদলৈ, যাক খাচীয়া ল'ৰা ছোৱালীয়ে ছং পাব্লিচিটিক বিকৃত কৰি ছন পাপৰি বুঢ়া বুলিহে জানিছিল। তেওঁৰে মনোৰম সৃষ্টি আমাৰ লক্ষণ গীত ৰাইজে মোৰ ৰজা ঐ। গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানটি পোনপটীয়াকৈ প্ৰচাৰ হৈছিল, সেয়েহে কথা কওঁতেই বহুত সাৱধানতা অৱলম্বন কৰিবলগীয়া হৈছিল। কথা কওঁতে অসমীয়া ভাষাৰ সুচিতা আৰু সৰলতাত ডক্টৰ মহেশ্বৰ নেওগ আৰু কীৰ্তিনাথ হাজৰিকাই অধিক গুৰুত্ব প্ৰদান কৰিছিল। দুয়ো টক্স ষ্টুডিঅ'ত বহিয়ে কথা কৈছিল। ঘোষণাৰ মেজৰ পৰা ৰেকৰ্ড বাজিছিল আৰু গান গোৱা ডাঙৰ ষ্টুডিঅ'ৰ পৰা গীত বাদ্য বাজিছিল। কীৰ্তিনাথ হাজৰিকা বদলি হৈ যোৱাৰ পাছত গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানটি গাঁৱৰ কোনোবা মানুহৰ চোতালত বহা গঞা মেলৰ ৰূপ দিবলৈ আমাৰ শিল্পী সহকৰ্মী ডক্টৰ মহেশ্বৰ নেওগে চেষ্টা কৰিছিল। সেই সময়ৰ বিচক্ষণ ঘোষক শিৱপ্ৰসাদ ভট্টাচাৰ্য আৰু প্ৰগ্ৰাম এছিষ্টেণ্ট ভূপেন হাজৰিকাক একো একোটা নাম বা ভূমিকা দি অনুষ্ঠানটিৰ নাটকীয় ৰূপ দি জীৱন্ত কৰি তোলা হৈছিল। ভূপেন হাজৰিকাই ৰূপায়ণ কৰা চৰিত্ৰটোৰ নাম দিয়া হৈছিল অলিয়া বলিয়া, কাৰণ সেই সময়ত ভূপেন হাজৰিকাৰ অলিয়া বলিয়াময় গীতটি জনপ্ৰিয় হৈ পৰিছিল। খুহুটীয়া কথাকৈ হাস্যৰসৰো সৃষ্টি কৰা হৈছিল। এনে হাস্যৰস সৃষ্টি কৰোতা এটা ঘটনাৰ সোঁৱৰণত ডক্টৰ মহেশ্বৰ নেওগে এঠাইত লিখিছিল এইদৰে, ষ্টেচনৰ ডাঙৰ ষ্টুডিঅ'টোত আমি সকলোটি তুলি তলিচাৰ ওপৰত মণ্ডলী পাতি বহিছো। কথিকা উপস্থাপনৰ সময়ত কোৱা হল, এতিয়া এখেত আমাৰ মাজলৈ আহিছে অমুক শৰ্মা। লগে লগে শিৱপ্ৰসাদ ভট্টাচাৰ্যই অজলাটোৰ দৰে হোজা মাতেৰে সুধিলে, অ' এখেত বামুণ নহয়নে? কথিকা আগবঢ়াবলৈ সাজু হোৱা শৰ্মা বোলাজনৰ ইমান হাঁহি উঠিল, মাইক্ৰফোনত সেই হাঁহি উঠাৰ ভয়ত তেওঁ পিছলৈ মূৰ পেলাই শুই পৰিল। হাঁহিৰ আৰু হাঁহি উঠা কথাৰ কোবত এনে বিসংগতি মাজে মাজে হৈছিল, কিন্তু সকলোৱে তাক উপভোগ কৰিছিল। গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানটি শ্বিলং গুৱাহাটী কেন্দ্ৰৰ জনপ্ৰিয় অনুষ্ঠান হৈ পৰিছিল। ৰেডিঅ'ৰ আন অনুষ্ঠান নুশুনিলেও গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানটি শুনিছিল। অনুষ্ঠান শুনি ভালপোৱাসকলৰ চিঠি পত্ৰও দেধাৰ আহিছিল। গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানটিৰ অসমীয়া ভাষাৰ সৰলতা আৰু বিশুদ্ধতাৰ সন্দৰ্ভত শ্বিলং গুৱাহাটী কেন্দ্ৰৰ দ্বিতীয়জন কেন্দ্ৰ সঞ্চালক অশোক কুমাৰ সেনগুপ্তই এইদৰে মত প্ৰকাশ কৰিছিল, ৰেডিঅ'ত মহেশ্বৰ নেওগৰ কথা শুনি যিকোনো মানুহেই প্ৰত্যয় যাব যে অসমীয়া ভাষা বাংলা ভাষাৰ পৰা সম্পূৰ্ণ স্বতন্ত্ৰ। গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানটিৰ জৰিয়তে অসমীয়া ভাষাৰ শুদ্ধ উচ্চাৰণ আৰু ভাষাৰ লালিত্য ৰক্ষা কৰিবলৈ ডক্টৰ মহেশ্বৰ নেওগে অহো পুৰুষাৰ্থ কৰিছিল। আকাশবাণী গুৱাহাটী কেন্দ্ৰই আজিও সেই ধাৰা অব্যাহত ৰাখিবলৈ যত্ন কৰি আছে। কেন্দ্ৰটোৰ বিদ্যাৰ্থীৰ অনুষ্ঠানত ভাগ লৈ তেখেতে অসমীয়া বিষয়ত নিয়মীয়াকৈ পাঠদান কৰিছিল। এয়া আমাৰ শিল্পী সহকৰ্মী ডক্টৰ মহেশ্বৰ নেওগে পাঠদান কৰা বিদ্যাৰ্থী অনুষ্ঠানৰ একাংশ। আজি আমি আকৌ আলোচনা কৰোঁ অসমীয়া পাঠৰ। তোমালোকে লক্ষ্মীধৰ শৰ্মাৰ নাম শুনিছানে? নাই শুনা নহয়। তেখেতে বৰ সুন্দৰ গল্প লিখিছিলে। তেখেতে বহুত গল্প লিখিছিলে আৰু সেই গল্পবিলাক তেখেতে মৃত্যুৰ পিছত কিতাপ কৰি পেলাই ছপা কৰিছিলে মানুহে, আৰু সেই কিতাপখনৰ নাম হ'ল ব্যৰ্থতাৰ দান। আৰু এই যে এটা গল্প আছে চিৰাজ বুলি পেলাই, সেই যিটো গল্প লৈ পেলাই এখন ফিল্মো হৈছে আমাৰ অসমীয়া, তোমালোকে চাগে সেইখন দেখাই নাই গিয়া? সেই চিৰাজ ফিল্মৰ যিটো গল্প, সেই গল্পটো এই ব্যৰ্থতাৰ দানতে আছে। গতিকে সেইখন বৰ ভাল গল্পৰ কিতাপ। কিতাপখনৰ নাম হ'ল ব্যৰ্থতাৰ দান। গাঁৱলীয়া
গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠান কৰি থাকোঁতেই গুৱাহাটী বিশ্ববিদ্যালয়ে ডক্টৰ মহেশ্বৰ নেওগলৈ যাচিছিল অসমীয়া বিভাগত শিক্ষকৰ পদ। সেই পদত যোগদান কৰাৰ পাছত ডক্টৰ মহেশ্বৰ নেওগে গাঁৱলীয়া ৰাইজলৈ অনুষ্ঠানটিৰ দায়িত্ব এৰি দিছিল। তথাপি আকাশবাণী গুৱাহাটীৰ সৈতে জীৱনৰ শেষ মুহূৰ্তলৈকে সু সম্পৰ্ক ৰাখিছিল। শ্বিলং গুৱাহাটী কেন্দ্ৰৰ আৰম্ভণিৰ সময়ত কৰা কামৰ ৰোমন্থন কৰি এক সাক্ষাৎকাৰত আমাৰ শিল্পী সহকৰ্মী ডক্টৰ মহেশ্বৰ নেওগে এইদৰে কৈছিল। সেয়া হ'ল আকাশবাণীৰ আৰম্ভণিৰ দিন, আৰু সেই সময়ত আজিৰ যিটো ৰূপ আমি দেখিছোঁ আকাশবাণীৰ, সেই ৰূপটো তেতিয়া লোৱা নাছিলে। তেতিয়া আমি যিবিলাক কৰিছিলোঁ সেইবিলাক আমাৰ নিজৰ আনন্দৰ কাৰণে আৰু এটা সকলোৰে ৰাইজৰ উপকাৰ হওক সেই বুলি ভাবিয়ে কামখিনি কৰিছিলোঁ। আৰু সেই কামবিলাক সেই সময়ৰ ৰাইজে আজি কি কৰে ক'ব নোৱাৰোঁ, কিন্তু সেই সময়ৰ ৰাইজে এটা মানে আদৰৰে সৈতে গ্ৰহণ কৰিছিলে আৰু সেইটো নিজেই আহ্লাদিত হৈছিলোঁ, বেছি কাম কৰিবৰ কাৰণে সক্ষম হৈছিলোঁ। তাৰ পৰা যিটো মনৰ ভাৱ হয় যেনেকৈ মুকলিভাৱে আৰু আনন্দেৰে আৰু সকলো সকলোৰ হিতায় কাম যদি আমি কৰি থাকোঁ তেতিয়াহ'লে নিশ্চয় আমাৰ কাম কৰা হ'ব, আৰু আকাশবাণীয়ে যদি সেইখিনি কৰে তেতিয়াহ'লে আকাশবাণী নিজে কৃতকৃত হ'ব। সংগীত শুনি ভাল নোপোৱা মানুহ পৃথিৱীত নিশ্চয় নাই। আকাশবাণীৰ দ্বাৰা অসমৰ থলুৱা গীত মাতৰ সংৰক্ষণ, সংবৰ্ধন, প্ৰসাৰ আৰু প্ৰচাৰ হোৱাটো ডক্টৰ মহেশ্বৰ নেওগে বিচাৰিছিল। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ মোৰ প্ৰিয় গীত অনুষ্ঠানত ভাগ লৈ আমাৰ শিল্পী সহকৰ্মী ডক্টৰ মহেশ্বৰ নেওগে এইদৰে কৈছিল। কিছু অৱস্থাৰ পৰা ডেকা হোৱালৈকে মোৰ মাতৃদেৱীৰ কণ্ঠত কিমানবোৰ গীতৰ সুৰ শুনি মুগ্ধ হৈছিলোঁ। গোসাঁই নাম, আই নাম, বিয়া নাম, ল'ৰানী চিকুনী নাম আদি সেইবোৰে এতিয়াও সিয়াত স্পন্দন তোলেহি। সেই তাহানি পুৱা আমি সাৰ পাওঁ নাপাওঁতেই আয়ে গাদুৰ পৰা মূৰ নতুলাকৈ লেনি এখুৰত গায় বৰগীত, পুৱাৰ বৰগীত, উঠৰে উঠ বাপু গোপালহি নিশি পৰবাট ভেলো। যশোদা মাতৃৰ গৃহত কৃষ্ণ কানাই সাৰ পোৱাৰ লগে লগেহে যেন জগতখন একেলগে সাৰ পাই উঠে। লোককবিৰ ভাষাত তুমি জাগিলেহে জাগে সমস্তে জাগৈ, এইভাৱেই এই গীতটি মোৰ সত্তাত বিলীন হৈ আছে তাৰ ইন্দ্ৰজাল শক্তিৰে। বিজ্ঞান শাখাত আই আৰু কটন কলেজৰ পৰা ইংৰাজী বিষয়ত সন্মান লৈ স্নাতক হোৱাৰ পাছত শিৱসাগৰ ছোৱালী হাইস্কুলত শিক্ষকতাৰে কৰ্মজীৱন আৰম্ভ কৰা ডক্টৰ মহেশ্বৰ নেওগ আছিল অসমীয়া ভাষা, সাহিত্য, সংস্কৃতিৰ এগৰাকী বিদগ্ধ পণ্ডিত। তেখেতে কলিকতা বিশ্ববিদ্যালয়ৰ পৰা অসমীয়া বিষয়ত MA পাছ কৰিছিল আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা PhD ডিগ্ৰী লৈছিল। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰথম শিক্ষক আৰু পাটিয়ালাৰ পঞ্জাবী বিশ্ববিদ্যালয়ৰ শংকৰদেৱ আসনৰ অধ্যাপক আছিল আমাৰ শিল্পী সহকৰ্মী ডক্টৰ মহেশ্বৰ নেওগ। গুৱাহাটী বিশ্ববিদ্যালয়ত যোগদান কৰা সময়ৰ কথা সোঁৱৰি তেখেতে কৈছিল, তাৰপিছত গুৱাহাটী বিশ্ববিদ্যালয় যেতিয়া হ'ল তেতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ প্ৰথম শিক্ষক আছিলোঁ মই, আৰু সেইদৰে প্ৰথম শিক্ষক হৈ অধ্যাপনা আৰম্ভ কৰিছিলোঁ, আৰু সেইটো এটা বিশেষ অবিস্মৰণীয় দিন। দিনাখনৰ পৰা এজন ছাত্ৰক লৈ আমাৰ MA শ্ৰেণী আৰম্ভ হৈছিল। ইয়াৰ পিছত হৈছে আমাৰ 6-7 ছাত্ৰ হ'ল সেই বছৰতে, আৰু সেইদৰে ডক্টৰ কাকতি আৰু ডক্টৰ বীৰজি কুমাৰ বৰুৱাৰ দৰে শিক্ষক মোৰ লগত হ'ল, আৰু সেইসকলক লৈ বৰ আনন্দত দিন কটাবলৈ আৰম্ভ কৰিলোঁ। তাৰপিছত আকৌ সেই ইউনিভাৰ্চিটিৰ পৰাই মানে প্ৰথম PhD ছাত্ৰ হিচাপে মোৰ নাম ভৰ্তি কৰোৱা হৈছিলে, আৰু
সেইটোৰ প্ৰথম যিটো বেটচ আমাৰ পি এইচ ডিৰ সেইটো বেটচতে মই পি এইচ ডি হৈছিলোঁ আৰু সেইটো এটা বেছ আনন্দৰ দিন। তাৰপিছত মই লেকচাৰৰ পৰা ৰিডাৰ হ'লোঁ আৰু সেইখিনি সময় মোৰ গতানুগতিকৰ দৰে প্ৰায় হৈছিল কাৰণ আগেয়ে যি কাম কৰিছিলোঁ এতিয়াও তাকেই প্ৰায় কৰি থাকিবলগীয়া হ'ল। কিন্তু যেতিয়া প্ৰফেচৰ হ'বলগীয়া হ'ল তেতিয়া অলপমান সংঘাতৰ কথা আহিলে কাৰণ আন প্ৰাৰ্থীও আছিলে আৰু সেইবিলাকৰ মাজত বিশেষ ধৰণে কৃতিত্ব দেখুৱাই পদবীটো পোৱাটো এটা বৰ ডাঙৰ কথা আছিলে। সেইটোতো বহুত পুলক সোমাই আছিলে আৰু সেইধৰণে যেতিয়া প্ৰফেচৰ হ'লোঁ তেতিয়া এটা বিশেষ কথা হ'ল যে মোৰ যিটো প্ৰফেচৰ পদবী মানে প্ৰফেচৰশ্বিপ যিটো বা চেয়াৰ যিটো সেই চেয়াৰখনৰ বিশেষ এটা নাম হ'ল জৱাহৰলাল নেহৰু চেয়াৰ। গতিকে জৱাহৰলাল নেহৰু চেয়াৰৰ প্ৰফেচৰ হিচাপে মই যোগ দিলোঁ আৰু তাৰপিছৰ পৰা এটা গৌৰৱময় সময় 14 বছৰমানৰ কাৰণে মোৰ আৰম্ভ হ'ল। শ্ৰী শ্ৰী শংকৰদেৱ এণ্ড হিজ টাইমছ আছিল ডক্টৰ মহেশ্বৰ নেওগৰ গৱেষণাৰ বিষয়। আৰম্ভণিতে ডক্টৰ বাণীকান্ত কাকতি আৰু পাছলৈ ডক্টৰ বীৰিঞ্চি কুমাৰ বৰুৱাৰ তত্বাৱধানত গৱেষণাৰ কাম আৰম্ভ কৰাৰ মুহূৰ্তৰ কথা সোঁৱৰি ডক্টৰ মহেশ্বৰ নেওগে এক সাক্ষাৎকাৰত কৈছিল, 1948 চনৰ ডিচেম্বৰত এম এ ক্লাছ আৰম্ভ হয় আমাৰ আৰু তাৰ পিছৰ বছৰ 1949 চনত ডক্টৰ কাকতি আৰু ডক্টৰ বীৰিঞ্চি কুমাৰ বৰুৱা এইসকলো তাৰ শিক্ষক হয়। তাৰ বোধকৰ পিছৰ বছৰত ডক্টৰ কাকতি এদিন ক'লে যে তুমি কি কৰিছা, তুমি একো পঢ়া শুনা নকৰা নেকি? মই বোলো মই কৰিম বুলি ভাবিছোঁ এই এম এ পৰীক্ষাটো দিব, এই যে ক'লোঁ এতিয়া। তেওঁ তেতিয়া ক'লে যে সেইটো কোনো দৰকাৰ নাইকিয়া, তুমি তাতকৈ ডাঙৰ কাম এটা কৰা, তুমি এই পি এইচ ডিৰ কাৰণে যত্ন কৰা। এই কামটো কৰাৰ বিষয়ে চিন্তা কৰিলোঁ প্ৰথমতে শংকৰদেৱৰ কথাই ভাবিলোঁ। ইতিমধ্যে মোৰ কিতাপখন সৰু শংকৰদেৱখন সৃষ্টি শংকৰদেৱখন ওলাইছে, গতিকে বিষয় সেইটো মই মনে মনে ঠিক কৰিলোঁ। ঠিক কৰি লৈ ছাৰক ক'লোগৈ যে মই বোলো এনেকৈ পি এইচ ডিৰ কাৰণে এইটো বিষয়ে মই ভাবিছোঁ আৰু সেইটোৱে উৎকৰ ভাল হ'ব, আপুনি ছাৰ ভাল পাব পাৰে। এনে নহয় নহয় হেৰা, সেইটো বিষয়ে মই এখন টিচি লিখিবলৈ ভাবি দিছোঁ, নিজেই লিখিব তেখেতে। তেখেতে যে যিটো ৰামানুজৰ থিয়ৰি যিটো সেইবোৰৰ বিষয়ে বৰ আগ্ৰহ আৰু ক'লে যে মই এখন লিখিম বুলি ভাবিছোঁ, তুমি অন্য এটা বিষয়ে ভাবা। মই বোলো ছাৰ কি বিষয়ে ভাবিম? তাৰপিছত বোলে তুমি কোৱাচোন বাৰু এটা। মই বোলো আৰু এটা বিষয়ে ভাবিছিলোঁ, এইটো কালচাৰেল হিষ্ট্ৰী অফ আছাম বিকি মিডিয়াভেল পিৰিয়ডটো, সেইটোৱেই বৰ ভাল হ'ব। আচ্ছা তুমি বিৰিঞ্চিৰ লগত কথা বতৰা পাতি পেলাই ঠিক কৰা। বিৰিঞ্চি বুঢ়াৰ ওচৰলৈ গ'লোঁ, চাইখন লৈ পেলাই বিৰিঞ্চি বুঢ়া গৈ গ'লোঁ যে ছাৰে এনেকৈ কৈছে, এই নহ'ব সেইটো ভাল নহ'বগৈ, মই সেইটো চাই বাচি লৈছোঁ নহয় আৰু মোৰ চব কিতাপ পত্ৰ চব যোগাৰ কৰি থৈছোঁ, তাৰপিছতে সৃষ্টি কৰি থৈছোঁ যে সেইটো মই কৰিম আৰু এতিয়া, তুমি অন্য এটা বিষয়ে ভাবা, তুমি শংকৰদেৱকে কৰা। মোৰ শংকৰদেৱটো আকৌ ছাৰে কৰিব ন, তাৰপিছতে আৰু যেন বিষয় নাইকিয়া এনেকুৱাকৈ আৰু আমি আৰু আকৌ শংকৰদেৱৰ কথা চিন্তা কৰিলোঁ। ছাৰৰ ওচৰলৈ আকৌ ঘূৰাই গ'লোঁ, ছাৰে ক'লে যে তোমাৰ কি হ'ল, এই অসমীয়া মানুহৰ স্বভাৱেই তেনেকুৱা, খেতি নকৰে, মাটিডোখৰ জেওৰা দি পেলাই থৈ দিব। সিঁচৰতি হৈ থকা গুৰু চৰিত পুথিবোৰ গোটাই সম্পাদনা কৰি এখন গ্ৰন্থৰূপে প্ৰকাশ কৰাটো আছিল অসমীয়া ভাষা সাহিত্যলৈ ডক্টৰ মহেশ্বৰ নেওগৰ এক মহৎ অৱদান। সেইদৰে শ্ৰী শ্ৰী শংকৰদেৱ, অসমীয়া গীতি সাহিত্য, পুৰণি অসমীয়া সমাজ সংস্কৃতি, আধুনিক অসমীয়া সাহিত্য, অসমীয়া প্ৰেমগাথা আদি প্ৰায় 25খন গ্ৰন্থ তেখেতে ৰচনা কৰিছিল। সঞ্চয়ন, অৰুণোদয়, ভক্তি গীতপদ সংকলন, বেজবৰুৱাৰ পত্ৰলেখা, চন্দ্ৰকান্ত অভিধান আদিকে ধৰি বহুকেইখন গ্ৰন্থ সম্পাদনাও কৰিছে। শংকৰদেৱ এণ্ড হিজ প্ৰিডিচেছৰ্ছ, দ্য আৰ্ট অৱ পেইণ্টিং ইন আছাম আৰু ৰাইম ইন দ্য বৈষ্ণৱ মিউজিক অৱ আছাম, এইকেইখন ইংৰাজী গ্ৰন্থ। ৰাষ্ট্ৰীয় সংগীত নাটক একাডেমীৰ সদস্য আছিল আমাৰ শিল্পী সহকৰ্মী ডক্টৰ মহেশ্বৰ নেওগ। তেখেতৰ ঐকান্তিক প্ৰচেষ্টাৰ ফলতে সত্ৰীয়া নৃত্য, বৰগীত আৰু ওজাপালিক শাস্ত্ৰীয় সংগীত ৰূপে স্বীকৃতি প্ৰদান কৰা হৈছিল। যিটো ৰাষ্ট্ৰীয় সংগীত নাটক একাডেমি, ৰাষ্ট্ৰীয় সংগীত নাটক একাডেমিৰ মই এজন সদস্য হৈছিলোঁ আমাৰ অসম চৰকাৰৰ প্ৰতিনিধিৰূপে, আৰু সেইদৰে প্ৰতিনিধি হৈ মই বিশেষকৈ আমাৰ সত্ৰীয়া নাচ, ওজাপালি আদি আমাৰ যি স্থানীয়
সাংস্কৃতিক সম্পদ আছে সেইবিলাকৰ স্বীকৃতি এটা তাত লাভ কৰাইছিলোঁ। আৰু তাৰ কাৰণে এখন ৰচনা লিখিছিলোঁ, প্ৰবন্ধ, এটা দীঘলীয়া প্ৰবন্ধ লিখিছিলোঁ। আৰু সেই প্ৰবন্ধ অনুসৰি বিবিধ নৃত্য আৰু সংগীতৰ বিবিধ অংগ সেইবিলাক প্ৰদৰ্শন কৰাইছিলোঁ। আৰু তাৰ ফলস্বৰূপে আমাৰ সত্ৰীয়া নৃত্যক, আমাৰ ওজাপালিক আৰু বৰগীতক এটা উচ্চাংগৰ সংগীত, উচ্চাংগৰ নৃত্য বুলি ঘোষিত কৰা হৈছিলে আৰু তাত ৰাষ্ট্ৰীয় পুৰস্কাৰ দিবলৈ ঠিক কৰা হৈছিলে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক জানিবলৈ কৰা অধ্যয়নৰ ফলশ্ৰুতিতে ডক্টৰ মহেশ্বৰ নেওগৰ কলমেদি নিগৰি ওলাইছিল এখন অনাতাঁৰ সংগীতালেখ্য। এই পৰম পবিত্ৰ তীৰ্থস্থান বদৰিকাশ্ৰম, এয়া অলকানন্দা, যাৰ দৰ্শনত, যাৰ পূত পবিত্ৰ জলৰ পৰশনত মনত পবিত্ৰতা বিৰাজ কৰে, কি যে প্ৰভুৰ সৃষ্টি! এই বদৰিকাশ্ৰমতে মহাপুৰুষ শংকৰদেৱে নতুন সুৰত, নতুন ভাষাত গীত ৰচনা কৰিলে, মন মেৰি ৰাম চৰণ আহিলা গো। অসমীয়া ভাষাৰ সংবৰ্ধন, সংৰক্ষণ আৰু প্ৰসাৰৰ বাবে ডক্টৰ মহেশ্বৰ নেওগে ওৰে জীৱন কাম কৰিছিল। তেখেত অসম সাহিত্য সভাৰ সৈতেও সক্ৰিয়ভাৱে জড়িত আছিল। অসমীয়া ভাষাৰ সংকটকালত ডক্টৰ মহেশ্বৰ নেওগ আছিল ভাষা ৰক্ষাৰ প্ৰধান সেনাপতি। 1960 চনৰ 28 ডিচেম্বৰত ডক্টৰ মহেশ্বৰ নেওগ অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক হৈছিল। তাৰ পাছৰে পৰা অসম সাহিত্য সভাৰ বিভিন্ন দায়িত্ব নিষ্ঠাৰে পালন কৰিছিল আমাৰ শিল্পী সহকৰ্মী ডক্টৰ মহেশ্বৰ নেওগে। 1974 চনত মঙলদৈ অধিৱেশনৰ সভাপতি হৈছিল। এই সন্দৰ্ভত তেখেতে কৈছিল, অসম সাহিত্য সভাৰ সম্পাদক ৰূপেও মই কাম কৰিছিলোঁ, সহকাৰী সভাপতি ৰূপেও কাম কৰিছিলোঁ, সভাপতি ৰূপেও কাম কৰিছিলোঁ। ইয়াৰ ভিতৰত এটাই অনুভৱ কৰোঁ যে অসম সাহিত্য সভাৰ ঘাই কাৰ্যকৰ্তা হ'ল প্ৰধান সম্পাদকজন, সভাপতিজন নহয়, সহকাৰী সভাপতিও নহয়, বা অন্য কাৰ্যৰ কাৰ্যকৰী সমিতিৰ যিসকল সদস্য আছে সেইসকল নহয়। গতিকে এতিয়া মই যে অলপমান কাম কৰিব পাৰিছিলোঁ সেইটোৰ কাৰণ হ'ল এইটো যে মই একেলগে 4 বছৰ প্ৰধান সম্পাদক আছিলোঁ। মোৰ দিনত কাৰ্যকাল 2 বছৰ আছিলে, গতিকে 2টা কাৰ্যকাল পালোঁ মই, গতিকে 4 বছৰ মোৰ হ'ল। আৰু 4 বছৰ হোৱাৰ কাৰণে এই ভগৱতী প্ৰসাদ বৰুৱা ভৱনটো কৰিব পাৰিলোঁ আৰু আন দীঘলীয়া কামৰ যিবিলাক আঁচনি আছে সেইবিলাক গ্ৰহণ কৰিব পাৰিছিলোঁ। গতিকে সভাপতিজন কিমান দিন থাকে বা কাৰ্যনিৰ্বাহক কিমান দিন থাকে সেইটো বৰ বেছি আচল কথা নহয়। আচল কথা হ'ল সম্পাদকজন কিমান দিন থাকে, যিজনে কাম কৰিব তেওঁ। গতিকে যে তেওঁক যদি 6 বছৰ দিয়া হয় বা 8 বছৰ দিয়া হয় তেতিয়াহ'লে ভাল কাম হ'ব। আৰু কিন্তু মানুহ বাচিব পাৰিব লাগিব। আৰু দ্বিতীয় কথা হৈছে যে আমাৰ সাহিত্য সভা বুলিলে এখন বৰ ডাঙৰ মেলা হয়, আৰু সেই মেলাত খোৱা বোৱা হয়, কথা বতৰা পতা হয়, তৰ্কাতৰ্কি হয়, এইবিলাকেই হয়। আৰু সেইবিলাকৰ তেনেৰূপে মানে মেলা হিচাপে যিখিনি মূল্য আছে সেইটোৱেই মূল্য, তাতকৈ বেছি মূল্য নাইকিয়া। আৰু বিশেষকৈ বাহিৰৰ পৰা যেতিয়া সাহিত্যিকসকল আমাৰ সাহিত্য সভাৰ সভালৈ আহে তেতিয়া তেওঁলোকে এটা দেখি আচৰিত হয় যে ইমানবোৰ মানুহ সাহিত্য শুনিবলৈ কিয় আহে। অৱশ্যে তেওঁলোকে সাকতো সাহিত্য শুনিবলৈ কেতিয়াও নাহে, আৰু সাহিত্য শুনিলেও তেওঁলোকৰ কাণেদি নসোমায় বা সোমালেও সি কাম নকৰে। যে গতিকে সেই স্বত্বেও তেওঁলোক আহে যে এই অহাটোৰ যিটো মেলাৰ যিটো মূল্য সেই মূল্যটো সেই মূল্য, তাতকৈ বেছি একো নাইকিয়া। কিন্তু আমাৰ সদস্যৰ সংখ্যা যথেষ্ট ডাঙৰ, আমাৰ প্ৰতিনিধিয়েই 2000-3000 আহে, আৰু সেই 2000-3000 সকলো যে সাহিত্যিক সেইটো কথাও নহয়। কিন্তু এটা কথা ভাল দেখোঁ, সেইটো হ'ল যে এই মেলাৰ সময়তে বহুত পুথি বিক্ৰী হয়, সাহিত্য সভায়ো বিক্ৰী কৰে, প্ৰকাশন পৰিষদেও কৰে, আন অনুষ্ঠানবিলাকেও কৰে, যে সেইটো কাম কিন্তু বৰ ভাল কাম।
গতিকে সেইফালৰ পৰাও এই দৰকাৰী বস্তু। গতিকে টকা অপচয় কৰি হৈছে বুলি যদি ভাবোঁ, টকাটো আমিয়েই খাওঁ, আমি ভোজ ভাত কৰি আৰু এইটো এটা লিটাৰী পিকনিকৰ নিচিনা জানিবা, ইয়াত আৰু সকলো গোট খাই আনন্দ কৰে, খায় আৰু গুচি যায়, সেইটোতো এটা ভাল কাম। আৰু এটা এতিয়া যেতিয়া বছৰীয়া সন্মিলনখন বহে, বহাৰ পিছতেই নতুন সভাপতি নিৰ্বাচনৰ কথাটো আৰম্ভ হয়, আৰম্ভ হ'লে আৰু আগৰ যিখন কাৰ্যনিৰ্বাহক, আগৰ যি সভাপতি, আগৰ যি সম্পাদক, তেওঁলোকৰ সকলো শক্তি সেইফালে নিয়োজিত হয়। গতিকে দুবছৰৰ মূৰত বা চাৰি বছৰৰ মূৰত যদি এইখন পাতে, তেতিয়াহ'লে খৰচটো কম হ'ল, মানে মুঠ হিচাপত খৰচটো কম হ'ল, কিন্তু আমাৰ আচল উদ্দেশ্যটো সাধিত হ'ল। ডক্টৰ মহেশ্বৰ নায়ক আছিল একেধাৰে কৃতবিদ্য শিক্ষক, গৱেষক, কবি, নাট্যকাৰ, গল্পকাৰ আৰু প্ৰবন্ধকাৰ। তেখেতে ইংৰাজী ভাষাত লিখা অসমৰ সংগীত, নাটক, চিত্ৰকলা, ভাস্কৰ্য, বুৰঞ্জী, পুৰাতত্ব, ধৰ্ম, দৰ্শন আদি বিষয়ৰ তত্ত্বগধুৰ প্ৰবন্ধবোৰ বিদেশৰ বিভিন্ন জাৰ্নেলত প্ৰকাশ পাইছিল আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ইয়াৰ চৰ্চা হৈছিল। এইগৰাকী সাহিত্যৰ সাধকক 1974 চনত ভাৰত চৰকাৰে পদ্মশ্ৰী সন্মান আৰু অসম চৰকাৰে 1989 চনত শংকৰদেৱ বঁটা প্ৰদান কৰিছিল। শংকৰদেৱ বঁটাৰ সন্দৰ্ভত আমাৰ শিল্পী সহকৰ্মীগৰাকীয়ে কৈছিল, অসম চৰকাৰৰ যি উদ্দেশ্য এই শংকৰদেৱ পুৰস্কাৰৰ পাছফালে লুকাই আছে, যে সেইটো সঁচাকৈ অতি আদৰ্শনীয় আৰু প্ৰশংসনীয় এটা কথা। আৰু আজিৰ দৃশ্যত এটা বস্তুৰেই খুব বেছি প্ৰয়োজন হৈছে, সেইটো হ'ল মনৰ ভাৰসাম্য আৰু সকলোৰে মাজত এটা সম্প্ৰীতি। আৰু যদি এই শংকৰদেৱ পুৰস্কাৰে সেই কাম কৰাত অকণমানো সহায় কৰে, তেতিয়াহ'লে অসম চৰকাৰৰ যি উদ্দেশ্য সেই উদ্দেশ্য বহুত গুণে সাধিত হৈছে বুলি ভাবিব লাগিব। আৰু প্ৰকৃততে মহাপুৰুষ শংকৰদেৱৰ নামটো তেনেকুৱা ধৰণৰ এটা নাম যি নামে জগতত শান্তি আনিব পাৰে আৰু সম্প্ৰীতি আনিব পাৰে। আৰু মহাপুৰুষৰ জীৱনকালত নিজেও সেই কামখিনিয়েই কৰিছিলে, আৰু তেওঁৰ যি বাণী আজি গ্ৰন্থৰূপে আৰু জনমানসত বিস্তাৰিতৰূপে যেনেকৈ ভাবে আছে, সেইটোৱে সেই সম্প্ৰীতি আৰু সেই শান্তি কামনা কৰি থাকে। আৰু আমি যদি তাক গ্ৰহণ কৰোঁ, তেতিয়াহ'লে এইটো এটা বৰ ডাঙৰ কথা হ'ব। আৰু সেইকাৰণে এই যি পুৰস্কাৰ প্ৰতিষ্ঠিত কৰা হৈছে, যে সেই পুৰস্কাৰৰ পৰা তেওঁলোকে যি বিচাৰিছে, চৰকাৰে যি বিচাৰিছে জগতত শান্তি, সেইটো নিশ্চয় সাধিত হ'ব, এইটোৱেই মোৰ বিশ্বাস। অন্ত্যজা নামৰ কবিতাৰে আত্মপ্ৰকাশ কৰা কবি ডক্টৰ মহেশ্বৰ নায়কে অসমীয়া কবিতাৰ এক নতুন ধাৰা সৃষ্টিৰ প্ৰয়াস কৰিছিল। এয়া অন্ত্যজা কবিতাৰ একাংশ। মাথো এটি ক্ষণ তাতে তোৰ ৰূপ গৰিমাই স্বৰ্গীয়তা ভৰা কিবা ভাৱ সৌৰভেৰে অন্তৰ বুৰালে মোৰ চিত্তৰ পুতলি যেন দেৱকন্যা ৰাজকন্যা ঋষিকন্যাৰ অজন্তাগিৰিৰ শিলৰ অকা অনিন্দ সৌন্দৰ্য তোৰ অথচ তাতেই তোৰ কোনোবাটি জনমৰ অভিশাপ ক্লেদময় দৰিদ্ৰতা সমাজৰ হেয় চকু পৰা জাতৰ নিচতা পৃথিৱীৰ অজ্ঞাত কোণৰ ঘোৰ অন্ধকাৰ। অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ এইগৰাকী আজীৱন সাধক আমাৰ শিল্পী সহকৰ্মী পণ্ডিত ডক্টৰ মহেশ্বৰ নেওগ, নৱ প্ৰজন্মৰ প্ৰেৰণাৰ উৎস হওক তাকেই কামনা কৰিছো। শিল্পী সহকৰ্মী, আজিৰ খণ্ডত ইমান পৰে। অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ সাধক পণ্ডিত ডক্টৰ মহেশ্বৰ নেওগৰ কৰ্মজীৱনৰ আধাৰত যুগুতোৱা প্ৰামাণ্য আলেখ্যখনি শুনিলে। আলেখ্যখনিৰ ৰচনা আৰু প্ৰযোজনা অজয় কুমাৰ বৰাৰ, পৰিকল্পনা ৰাজীৱ বৰুৱাৰ, বিৱৰণী অৱনী কুমাৰ বৰাৰ, কথাংশত ভাগ ললে উৎপল কুমাৰ দাস আৰু প্ৰণৱ কুমাৰ চক্ৰৱৰ্তীয়ে, কবিতা পাঠ কৰিলে সুদীপ্ত শৰ্মা ভৰালীয়ে, সম্পাদনাত সহযোগ কৰিলে হিতেশ্বৰ কলিতায়।